Krishna.
ิกมุฮิเวลากิมุฮนกานายเอรามรามอุสสรเบจายบาฮิจมุนากปายคริสต์เอรามคริสต์รามุฮินิมาเตหรินิเลআপোনালোকে যিমান পাৰি নাম হাৰ উঠাবলৈ যত্ন কৰিছে খুব ভাল হৈছে আৰু অলপ যত্ন কৰিব ভাল হ'ব বিশেষকৈ বিলম্বনত আৰু অকণমান গুৰুত্ব দিব লাগিব তেতিয়া আৰু ভাল হ'ব ইমান সুন্দৰ মাৰ্জিত সাজপাৰ অকল সুন্দৰে নহয় শুদ্ধ শুদ্ধ চেলেং শুদ্ধ গলবস্তকন আৰু আই নমাচাৰ্য আই প্ৰণাম বাৰম্বাৰ
আপুনি যেটো ভক্তি ভাব ৰাখিছে হসাকে মানিব লাগিব আদিৰ পৰা অন্তলৈকে একেটা ভক্তি ভাবেৰে নামভাগ উঠাই লৈ গৈ সামৰিছে বিলম্বনত কিন্তু আই আৰু এটা মাত্ৰা যিটোত আনি তিনিটা মাত্ৰা সম্পূৰ্ণ এনেকৈ ৰাখিব আই ৰাখি লৈহে চাপৰিটো বজাব এটা মাত্ৰা ৰাখি আৰু এটা চাপৰি দিব ইমান সুন্দৰ সঁচাকে আপোনালোকৰ অনুশীলনক সন্মান জনাব লাগিব জনাব লাগিব আপোনালোকৰ ভক্তিভাৱক মোৰ আছুতীয়াকে মোৰ আন্তৰিক মৰম আশীষ শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ এনেকৈ আগুৱাই গৈ থাকক ঈশ্বৰৰ গুণানুকীৰ্তন কৰি থাকক নিশ্চয় সফল হ'ব ধন্যবাদ কৃষ্ণ কৃষ্ণ হরি হরি ও রাম কৃষ্ণ শঙ্কর গুরু হরি
বুলিলে অভয়বাণী দেব নারায়ণ কৃষ্ণ অমুকলয়া করা পিতা গকুলে গম রাম শুনা পিতা বখু দেব নকরিবা ভয় নাকান্দিবা মাতি মূর নকরা হং বুয়তী যমুনা ন বখুদে বোলালে নন্দৰ গৃহলৈ কোলাতে কৃষ্ণক লৈ কোলাতে কৃষ্ণক লৈ হে ৰাম ৰাম আইসকল আমি সমস্তকে নমস্কার জানাইছো বিশেষকে নামতী আইগৰাকীয়ে কণ্ঠ সাধনা করে নেকি রেওয়াজ করে নেকি আপনি
অকমান আৰু অকমান পৰিব ৰিৱাজ ভাল হৈছে সুন্দৰ হৈছে আৰু আমাৰ এই খোল বজাজনৰ মানে যিটো উদ্যম খোলৰ লগত একাত্ম হ'ব পৰা সেইটো দেখিছোঁ ভাল লাগিছে এটাই জনৰ বাৰু ভাল লাগিছে ভগৱানক প্ৰাৰ্থনা জনাইছোঁ ভাল হ'ব মই প্ৰথমে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই তিনিজনক মই সেৱা ধৰিব বিচাৰিছোঁ কোনোজন কম নহয় পঞ্চ বয়সত ভক্ত প্ৰহ্লাদৰ যিটো ভকতি খুঁটি তালকণ বজাই ইমান কণমানি বাপ জনাই যিখিনি ভকতি দেখাইছে বাপ কৃষ্ণ খুঁটি তালৰ যিটো বোল সঁচাই মানিব লাগিব বাপ আৰু নাগাৰা বাপে মোৰ যেতিয়া বিলম্বনত আপুনি নাগাৰা বজাইছে মোৰ চকু পানী ওলাই যাওঁ যেন তেনেকুৱা অৱস্থা হৈছে গানো শিয়ৰি গৈছে মোৰ আৰু খোল বাপৰ এটা উল্লেখনীয় আপোনাক অকণমান বেলেগ ধৰণে বান্ধৱী হিচাপে মই ল'ব পাৰোঁ কিন্তু আপুনি ইমান সুন্দৰভাৱে নিজক উপভোগ কৰি আপুনি খোলবাগত একাত্ম হ'ব পাৰিছে সংগত কৰিছে ইমান ধুনীয়াকৈ হাঁহি হাঁহি একদম ইমান সুন্দৰকৈ আপুনি উপভোগ কৰিছে উপভোগ কৰি লৈ আমাক উপভোগৰ সুবিধাকণ দিছে এই ভক্তিভাৱটো ঈশ্বৰে সদায় দিয়ক বাপ কৃষ্ণ টুটত গৈ ভাঙনি ভাগ আইগৰাকীয়ে ইমান সুন্দৰভাৱে মোৰ যেন দোহাৰিব মই যেন আকৌ শুনিম এইটোৱে আচল প্ৰকৃততে দিহা নামৰ যিটো যিটো চৰিত্ৰ যিটো বৈশিষ্ট্য এইটোৱেই তাৰমানে কি আপুনি কীৰ্তন কৰিলে আনে শ্ৰৱণ কৰিবলৈ যেন বাৰম্বাৰ মন যায় শুনিবলৈ মন গৈ থাকিব বাৰে বাৰে তেনেকুৱা এটা আগ্ৰহ ভাৱ থাকিলে আপোনালোকলৈ সঁচাকৈ আপোনালোকে ইমান সুন্দৰকৈ পৰিৱেশন কৰিছে নামভাগ শেষলৈ উঠাই সামৰণিলৈকে মই আপোনালোকক সেৱা ধৰিছোঁ আগলৈ আৰু আগবাঢ়ি গৈ থাকক এনেদৰেই ঈশ্বৰৰ গুণানুকীৰ্তন কীৰ্তন কৰক আৰু আমাকো এনেদৰে শ্ৰৱণ কৰিবলৈ সুবিধা দিয়ক কৃষ্ণ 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 অ হৰি কলৈ কলে কয় পিতৃ দৈত্য ৰাজে শুন বাচা প্ৰাণৰ পুতা গুৰুৰ কথা মানিবি দৈত্য শাস্ত্ৰ পঢ়িবি বংশৰ মান ৰাখিবি তয়ে নেলাগে মোক ধৰে সুসা
মহাক্রোধে দত্ত সরে গর্জি আয়োথিলা প্রহ্লাদ কসাই পাশে অ কহি বেলা গিলা হে বান্ধব কৃষ্ণ কুকর্ম করিলে তই ওরে দুরাসার কলঙ্ক আনিলে তই দত্তর পড়ে
উপাসনা মজিয়াত নামহাৰ আপোনালোকে ভালদৰে উঠাবলৈ বহুত যত্ন কৰিছে, তাৰ কাৰণে ভাল পাইছোঁ। আপোনালোকৰ ঘোষা আৰু পদৰ সংগতিও সুন্দৰ হৈছে। এনেদৰে অনুশীলন কৰিব, সৰু সুৰা কিছুমান বিসংগতি আছে, সেইখিনিও দূৰ হ'ব আৰু ভৱিষ্যতলৈ আৰু ভাল হ'ব। মোৰ আটাইতকৈ আপোনাৰ উল্লেখনীয় দিশটো হ'ল, আপুনি যেতিয়া মধ্যমৰ পৰা দ্ৰুতত গৈছে, অলপো কিঞ্চিতো তাল কটা নাই, দেখি যিটো নয়ন জোৰাই, যিটো মঞ্চ সুলভতা, পৰিশীলিত পৰিশোধিতভাৱে আপোনালোকৰ সাজপাৰ অত্যন্ত উল্লেখনীয়, খুব ভাল লাগিছে। আৰু অকণমান কষ্ট কৰক, আপোনালোকে বহু দূৰ আগুৱাব পাৰিব, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ।